Alhamdulillah, wa'alaikum warahmatullahi wabarakatuh. সকলোকে নমস্কাৰ জনাই মহা শিবৰাত্ৰিৰ শুভেচ্ছাৰে আজি ভিডিঅটো আৰম্ভ কৰি দিলো আজি যেটো মহা শিবৰাত্ৰি দুদিনিয়াকে পৰিছে আজি এটা 8 বজাৰ পৰা আৰম্ভ হ'বহে পূজা লাগিব তো আজি আমাৰ মন্দিৰত মানে বিশেষ নাই আজি অকণমান মহিলাসকলে নাম ধৰিব আৰু লগতে মানে হৰাই চৰাই দিয়া তেনেকে হ'ব অহাকালি ৰাতিপুৱাৰ পৰাহে সকলোখিনি আছে একদম পূজাৰ পৰা নাম কীৰ্তনৰ পৰা সকলোখিনি আছে যিমান পাৰো দেখাম আজি ভিডিঅটো আৰম্ভ কৰিলো কাইলৈ একদম গধূলিহে সমাপ্ত কৰা হ'ব তো ভিডিঅটো চাব আমাৰ গুৱাহাটী গণেশগুৰি কৃষ্ণনগৰৰ পূজাখন কেনেকে কি কৰিছো সকলোখিনি দেখাব চেষ্টা কৰিম ওচৰতে হৰু মন্দিৰ কিন্তু আমি সকলোৱে মিলি তাৰ ধুনীয়াকৈ বুজাবতাল প্ৰত্যেক বছৰে কৰি অহা হৈছে যেটো ঠাই কম গুৱাহাটী মহানগৰত তাতে আকৌ মন্দিৰটো নিজে নিজে হোৱা হয় তো সেইটোৰ কাৰণে আমি সকলোৱে তাত বহুত আগ্ৰহৰে মানে পূজাৰ কাৰণে ৰেডি হৈ থাকো তো আজি নহল অহাকালি আৰু আমাৰ লিৱেই পিনে ৰেডি হৈছে তো এতিয়া গৈ থাকো তালৈকে আজি অকণ দেখাম অহাকালি সকলোখিনি দেখা সমাপ্ত কৰিম তো ভিডিঅটো চাব আৰু সকলোকে মহাদেৱে সকলোৰে মনৰ আশাবিলাক খুনকাল খুনকাল সম্পূৰ্ণ কৰক আৰু সকলোৰে ভাল হওক তাকে কামনা কৰিলোঁ বলক এতিয়া মন্দিৰলৈকে যাওঁ সামখেক মোটামুটি রস্তাই বাজিব হল কিন্তু আহিয়ে এয়া গিফট পাই গলো মেরেজ দের গিফট খেখে হওয়া নাই দেই দুটা গিফট পাই গলো প্রসাদ হাতত আছে থোয়াই নাই এতিয়া আজি এখিনিতে হেক করো কারণ কাইলে আরো বহুত কিবা কিবি আছে ন দেখাব লাগিব তো বাই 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 গুড মর্নিং আকো শুভ শিবরাত্রি জানাইছো সকলোকে রাতিপুয়া গা পা ধুই সকলো হল ঘরত নম করিলো এতিয়া মন্দিরলৈকে যাম মন্দিরত নম করি আহো তো আজি আকো শিবরাত্রির কিছু অংশ দেখাম সাব আর কেনকা পাই জানাব বলক তেতিয়া হলে আজি এতিয়া আকো মন্দিরলৈকে মন্দিরৰ পৰা আহো বলক অকণমান ঘরৰ থাপনাখনো দেখাই দিলো দে ইয়াতে চাকি বন্তি দিলো অকণমান মন্দিৰলৈকে যাওঁ অকণমান কি কি হৈ আছে তাকে চাই আহো বোলো এযোৰ চাদৰ মেখেলা পিন্ধি লৈছো চাদৰ মেখেলাৰ চব কিন্তু পুৰা আছে এপিনে পুৰা মহিলাসকলে লগ হৈ চব্জি তব্জি কাটাত পুৰা ব্যস্ত যিহেতু আমাৰ ইয়াতে ফুগ চুগুৰ ব্যৱস্থা কৰা হৈছে একদম দিনে ৰাতি ফুগৰ ব্যৱস্থা কৰা হৈছে আৰু এইপিনে ফুগ বনোৱা আৰম্ভ কৰি দিছে মামাদেউহঁতে বনাইছে অকণমান দেখাই দিলোঁ ভইচ দিছিলোঁ কিন্তু মিউজিকটো বাজি থকাৰ কাৰণে অফ কৰি ৰাখিলোঁ নাই দেই ৰঙা চাহখিনি নাই কি পিংকি দুটাক ওলাই লৈ আহিলো মই এতিয়া আকৌ মন্দিৰত আহি আছো কষ্ট কৰি থকা মানুহ এইকেইটা তো অকণমান দেখাই দিলো দে হেঁপা পলাই খাইছে ভাল লাগিছে আপোনালোককো উঠাই দিম আৰু ইউটিউবত দিয়ক হওক হওক আৰু দিয়ক বেছিকে লাগে বাল্টি দি লাগে বোলে এইফালে বাল্টি দি দি দিয়ক খটা মই খাবই পোৱা ক'ত আছে খটা খোৱাই নাই
Aku dia nam pati ahi gol ami sokole nam sam de apnalok okoman dekhai diu ye dekhacho dana oi ye di bor bhal bostu dekhacho aji he bhai ha oi mata ha khai dilo garam lagi ase Oh, mot khona manohar gyan na thakoy. Ayate. Jesi bin nisar ase tak thoya ja. Mane bilaka sai ase na. Otna bolo bisat ja. Ja thoya. Oi baba. Kon nisar ase ja ghar ja. Tor bapere khaba ni shonge kiri. Mor pata boshe dekhecho. Kalau bapak kau kau nai, rasta di jam dia mata paling dim, dompet jadi. Ah, ayo kau kaji. Asuna, oh bahasin ta murah nahe kuli ya bahloy. Eh bahasin ta murah nahe kuli ya bahloy. Tapi sot kuli kita saya kan kuli sayi, aku kuli sih. Zitu thait. Juara da, sore gini rati. Jitu thai juara da, sore gini rati. Ayo aji pora, juara tu, ha? Juara tu hobo ko, aji pora sekarang tu, ya? Jitu thai juara da, sore gini rati. Ajir pora tapi hobo tuh hobo khuti. Tamanei pertama teh dile hei pura pakostan, tapi saat dile juar pakostan, tapi saat dile juar pakostan. Halo, kenapa pura tuas eh juar tuas eh? Hei kare, ya tuh kajia, tapi tuh kajia. Unno tiki tuh kutu nih. Oh, juara kita kali ini kalau Dhoni dah, juara kita kali ini kalau Dhoni dah, lakh poti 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 yang bikari hoi jai, lakh poti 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 yang bikari hoi jai, tapi sah poli kita saya kan poli saya kau kau sil, jitu bihat pitri mati. Pantang bila ke mani nasaloy itu bihat pantang bila ke piti mati mani nasaloy ek bihatu koli thaki bihitoy oh matir khimatu koli thaki bihitoy oh matir khimatu koli thaki bihitoy besaloy Besar leus kantor zani minisoy. Besar leus kantor zani minisoy.